Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। বন্ধুসকল যদি আপুনি অকল ভিডিঅ' চাই থাকে তেতিয়াহ'লে নহ'ব। আপুনি যেতিয়া বন্ধু-বান্ধৱীৰ লগত কথা পাতে তেতিয়া আপুনি দুই এটা ইংৰাজী সেন্টেন্স ক'বলৈ চেষ্টা কৰক। আৰু যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ। Why are you standing here? তুমি ইয়াত কিয় থিয় হৈ আছা? Why are you standing here? তুমি ইয়াত কিয় থিয় হৈ আছা? So what happened? তাতে কি হ'ল? So what happened? তাতে কি হ'ল? Tell me, how can I help you? কোৱা মই তোমাক কেনেকৈ সহায় কৰিব পাৰোঁ? Tell me, how can I help you? কোৱা মই তোমাক কেনেকৈ সহায় কৰিব পাৰোঁ? Either you or he can sit here. আপুনি বা তেওঁ ইয়াত বহিব পাৰে. Either you or he can sit here. আপুনি বা তেওঁ ইয়াত বহিব পাৰে. Either Ram or Ratan will go to the market. Ram বা Ratan বজাৰলৈ যাব. Either Ram or Ratan will go to the market. Either Rahim broken the calf or his brother. Rahim বা তেওঁৰ বায়েক কাপটো ভাঙিছে. Both of you can sit here. আপোনালোক দুয়োজনে ইয়াত বহিব পাৰে. Both of you can sit here. Both of you do the work. তোমালোক দুয়োজনে কামটো কৰিব পাৰা. Both of you do the work. তোমালোক দুয়োজনে কামটো কৰিব পাৰা. I had time yesterday. মোৰ যোৱাকালি সময় আছিল. I had time yesterday. মোৰ যোৱাকালি সময় আছিল. I did not have time yesterday. মোৰ যোৱাকালি সময় নাছিল. I did not have time yesterday. মোৰ যোৱাকালি সময় নাছিল. I had nothing before 5 years. 5 বছৰ আগতে মোৰ একো নাছিল. I had nothing before 5 years. 5 বছৰ আগতে মোৰ একো নাছিল. I want to ask you something. মই আপোনাক কিবা সুধিব বিচাৰো. I want to ask you something. মই আপোনাক কিবা সুধিব বিচাৰো. I will tell you later. মই তোমাক পিছত কম. I will tell you later. মই তোমাক পিছত কম. Where did you go? তুমি ক'ত গৈছিলা? Where did you go? তুমি ক'ত গৈছিলা? With whom are you speaking? তুমি কাৰ লগত কথা কৈ আছা? With whom are you speaking? তুমি কাৰ লগত কথা কৈ আছা? Those are my friends. সিহঁত মোৰ বন্ধু. Those are my friends. সিহঁত মোৰ বন্ধু. I will try after some time. মই কিছু সময় পিছত চেষ্টা কৰিম.
I will try after some time. মই কিছু সময় পিছত চেষ্টা কৰিম. I don't know anything about him. মই তেওঁৰ সম্পৰ্কে একো নাজানো. I don't know anything about him. মই তেওঁৰ সম্পৰ্কে একো নাজানো. I know everything about you. মই তোমাৰ বিষয়ে সকলো জানো. I know everything about you. মই তোমাৰ বিষয়ে সকলো জানো. You will remind me later. তুমি মোক পিছত মনত পেলাই দিবা. You will remind me later. তুমি মোক পিছত মনত পেলাই দিবা.